ছাৰ ষ্টৰী এটা বনাইছোঁ বহুত কষ্ট কৰি আমি দুটাই ইনফৰমেশ্যনছ কালেক্ট কৰিছোঁ ডাঙৰ নিউজ হৈ যাব ছাৰ গুড ভেৰি গুড কি নিউজ নিউজটো বাণীগোপাল শইকীয়াৰ বিজনেছমেন যে আমি খবৰ পোৱা হিচাপে তেওঁ হেনো কাজিৰঙাৰ পৰা গড়ৰ খৰ্গ এক্সপৰ্ট কৰে কলিকতালৈ আৰু তাৰ পৰা ভিয়েটনামলৈ পঠিয়াই দিয়ে আৰু তেওঁৰ এই সকলোবোৰ কাম চোৱা চিতা কৰে বুলেট নামৰ মানুহ এজনে আই চি আৰ ইউ চিয়'ৰ য়েছ ছাৰ চিয়'ৰ কভাৰ ষ্টৰিটো হিলাই দিব বাট ৰবি আই উড চে তোমালোকে আৰু প্ৰপাৰলি ইনভেষ্টিগেট কৰা কাৰণ বাণীগোপালৰ ওপৰত কাভাৰ আপ ষ্টৰি কৰাটো ইমান সহজ কথা নহয় উই হেভ টু বি ভেৰি কেয়াৰফুল আমাৰ হাতত তথ্য প্ৰমাণ থাকিব লাগিব ইউৰ ৰাইট ছাৰ ছাৰ এই মাহত 4টাহে গড় মৰিল অল টোটেল 12 কেজিমান হ'ব ভিয়েটনামৰ পাৰ্টিৰ লগত ডিল হৈ গৈছে কাজিৰঙালৈ কোন প্ৰকৃতিপ্ৰেমী পঠাইছিলি যে গড় নামাৰি চেলফি লৈ গুচি আহিলে যদি গড়েই মাৰিব নোৱাৰে তেনেহ'লে সিহঁতৰ কটা মূৰকেইটা ইয়াত সজাই নথলি কিয় ছাৰ পুলিচৰ লগত হোৱা গুলীয়াগুলীত দুটা ইতিমধ্যে ওপৰলৈ গৈছেই পুলিচ MLA মন্ত্ৰী যাকে যেনেকে পাৰ মেনেজ কৰ হ'ব ছাৰ আৰু এইকেইটা বিদেশত চালান দে ছাৰ কথা এটা হৈছে আপোনাক লগ কৰিবলৈ এখেত আহিছে ছাৰ আপোনালোকৰ কথাবোৰ পেপাৰে গম পাইছে আমাৰ কোনে উলিয়াইছে ছাৰ এজনী ছোৱালীয়ে মোৰ নিচিনা অসম প্ৰেমী এজন কেনেকৈ অসম গৌৰৱ গড়ৰ খৰ্গৰ ব্যৱসায়ী বনালে মাহিদেউ এই ছোৱালীজনীক বুজাই দিয়ক আৰে ভাই বানপানীত লাখ লাখ টকা সাহায্য দিওঁ টেক্স দিওঁ আৰু কি কৰিব লাগে মই মোৰ দৰে পঢ়ুৱা এটাকো মাৰিব নোৱাৰা মানুহৰ বিপক্ষে এনেকে বাতৰি উলিয়াব লাগেনে নাপায় দেই নাপায় নাপায় এই ৰাৱন্তী তুমি ইমান ধুনীয়া মাৰ লগত থাকা ভালকে থাকা আমিও বিচাৰোতো তোমাৰ ভাল হওক অসমীয়া ছোৱালীৰ উন্নতি হওক মোৰ ঘৰত এইবোৰ কিহৰ দাদাগিৰি পুলিচ মাতোনে বেয়া পাওঁ বেয়া পাওঁ মোৰ মুখৰ ওপৰত মাত মাতিলে মই বেয়া পাওঁ বুলেট এইজনীক বুজাই দে নমস্কাৰ মই বাণী ছোৱালীজনীক বুজাই দিবলৈ আহিছিলোঁ নিউজ চিউজ কৰিলে ভালকে চাই চিতি কৰিব চৰি প্ৰাইভেট মেটাৰ্ছ তেনেহ'লে মই আপোনাকে কওঁ সৰু কথা এটা এই যে পৃথিৱীখন বৰ ধুনীয়া মই কামনা কৰোঁ এই ধুনীয়া পৃথিৱীখনত মানুহবোৰে সুন্দৰকৈ জীৱনটো উদযাপন কৰক ময়ো কামনা কৰোঁ এই সুন্দৰ পৃথিৱীখনত বেয়া মানুহবোৰ জীয়াই থাকিব নালাগে নাপায় এনেকে ক'ব নাপায় ভাল বেয়া আইডেণ্টিফাই কোনে কৰে কেনেকে কৰে ভাল বেয়াৰ মাজেৰে এই ধুনীয়া পৃথিৱীখন চলি আছে বুজা নাই অ'কে বুলেট এওঁক অলপ ভালকে বুজাই দে
নিউজবোৰ বেছি নুলিয়াব নহ'লে ফিউজ হৈ যাব